ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটি জব আপডেট, যিটো অতি সোনকালে ৰিলিজ হ'ব। এছ এছ চিৰ জৰিয়তে আহিব এই ভেকেঞ্চিটো। তো এছ এছ চিৰ জৰিয়তে প্ৰত্যেক বছৰে বহুতো ভেকেঞ্চি আহি থাকে, 10,000ৰ ওপৰত প্ৰত্যেক বছৰে ভেকেঞ্চি থাকে, আৰু এইবাৰো তেনেকুৱাকৈ আহিব বিভিন্ন ভাগত। এম টি এছৰ আহিব, চি এইচ এছ এলৰ আহিব, চি জি এলৰ আহিব, আৰু অন্য ষ্টেনোগ্ৰাফাৰ বা তেনেকুৱা ধৰণৰ পদো আহিব। তাৰে ভিতৰত যিটো এক্সপেক্ট কৰা হৈছে 25 জানুৱাৰীত ৰিলিজ দিব বুলি এছ এছ চিয়ে, সেইটো হৈছে এইটো চি এইচ এছ এল, অৰ্থাৎ কম্বাইণ্ড হায়াৰ ছেকেণ্ডাৰী লেভেল এক্সামিনেশ্যন। হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব, আৰু এজ লিমিট প্ৰায় 25 বছৰ, বা অ' বি চিৰ কাৰণে 28 বছৰ, আৰু এছ চি এছ টি হ'লে 30 বছৰ, তেনেকুৱা ধৰণৰকৈ। এইবোৰ আপোনালোকক পিছত ধুনীয়াকৈ ক'ম মই। তো এতিয়া কথাটো হৈছে এই ভেকেঞ্চিটো কেতিয়া আহিব। প্ৰথম কথা হৈছে এছ এছ চিৰ বৰ্তমান মামলা চলি আছে সুপ্ৰিম কোৰ্টত। যোৱা বছৰ 2017ত চি জি এল আৰু চি এইচ এছ এল এক্সামৰ কাৰণে যথেষ্টখিনি হাংগামা হৈছিলে, আৰু সেইকাৰণে এতিয়ালৈকে সেই কেছটোৰ কাৰণে এম টি এছৰ ভেকেঞ্চিটো ৰিলিজ দিব পৰা নাই। লগতে চি এইচ এছ এলটো হয়তো নিদিবও পাৰে, কিন্তু এই ভেকেঞ্চিটো 2019ত আহিব, আৰু আপোনালোকে প্ৰিপেৰেশ্যন এতিয়াৰ পৰাই ষ্টাৰ্ট কৰক। যোৱা বছৰ কাট অফ যথেষ্ট হাই হৈছিলে, তাৰ আগৰ বছৰ কাট অফটো হাই আছিলে। তো সেইকাৰণে যদি বন্ধু বান্ধৱীসকলে চাকৰি বিচাৰে তেনেহ'লে যথেষ্টখিনি কষ্ট কৰিব লাগিব, আৰু সেইকাৰণে মই এই যিটো আপডেট এইটো আপোনালোকৰ কাৰণে লৈ আহিছোঁ। তো চাব, মই আপোনালোকক প্ৰথমতে মই ইয়াতে লিখি লৈছোঁ যাতে কথাখিনি কওঁতে ভুল নহয়। 2017 চনত কাট অফ কেনেকুৱা গৈছিলে এছ এছ চি চি এইচ এছ এল লেভেলত। কাট অফটো জনাৰ আগতে আপোনালোকক কৈ দিওঁ, তিনিটা লেভেলত এই এছ এছ চি চি এইচ এছ এল এক্সাম অনুষ্ঠিত হয়। প্ৰথম টায়াৰ ওৱান, যিটো ৰিটুন টেষ্ট হয়, অৰ্থাৎ এইটো অনলাইন এক্সাম হ'ব। তাতে 4টা ভাগত ভাগ কৰি দিয়া হৈছে, ইংলিছ 25টা প্ৰশ্ন, মেথছৰ 25টা প্ৰশ্ন, ৰিজনিঙৰ 25টা, আৰু জেনেৰেল নলেজৰ 25টা। জেনেৰেল নলেজ বুলি কওঁতে ইয়াতে বহুতো টপিক থাকিব, পলিটি, হিষ্ট্ৰী, জিঅ'গ্ৰাফী সকলোবোৰ। তো এই গোটেইখিনিৰ ভিতৰত 100টা প্ৰশ্ন থাকে, আৰু মুঠ 200 নম্বৰ থাকিব, আৰু এটা ভুল হ'লে আধা নম্বৰকৈ কটা যাব, অৰ্থাৎ 4টা ভুল হ'লে আপোনাৰ 2 নম্বৰ কটা যাব, বা 2টা ভুল হ'লে 1 নম্বৰ কটা যাব বুলি ক'ব পাৰে। প্ৰথম কথা হৈছে টায়াৰ ওৱানৰ কাট অফটো আমি জানিব লাগে। টায়াৰ ওৱানটো অলৰেডি মই ক'লোঁ, যিটো ৰিটুন টেষ্ট হ'ব। তাতে 2017 চনত ইমান হাই ফাই কাট অফ গৈছিলে যে যথেষ্ট অবিশ্বাস্য যেন হৈ পৰিছিলে। কাট অফটো ইমান হাই হোৱাটো স্বাভাৱিক কথা, কাৰণ বৰ্তমান অনলাইন মেটেৰিয়েল ইমানেই উপলব্ধ হৈছে যে সকলোবোৰ ইজি হৈ গৈছে। তো সেইকাৰণে কম্পিটিশ্যনটো বাঢ়ি গৈছে। তো আপোনালোকে কম্পিটিশ্যন কৰিব লাগিব। অলৰেডি মই শুনিছোঁ গুৱাহাটী মেঘদূত ভৱনত যিখিনি পোষ্টেল এছিষ্টেণ্ট নিযুক্তি পাইছে যোৱা বছৰ, গোটেইখিনি বাহিৰৰ কেণ্ডিডেট, আমাৰ অসমৰ হেনো নাই। মোৰ দাদা এজনে তাতে জব কৰে, তো তেওঁ মোক এই কথাটো কৈছিলে। তো মই ভাবোঁ আপোনালোকে, আমাৰ অসমৰ বন্ধু বান্ধৱীসকলে, এইবাৰ কঠোৰ পৰিশ্ৰম কৰক যাতে নেক্সট ভেকেঞ্চিবোৰ আমি ল'ব পাৰোঁ, আমি অসমৰ কেণ্ডিডেটে ল'ব পাৰোঁ। তো আপোনালোকে এই কথাটো মন দিয়ক। যোৱা বছৰ আনৰিজাৰ্ভৰ কাট অফ গৈছিলে 143 নম্বৰ, অ' বি চিৰ আছিলে 139, এছ টিৰ 112, এছ চিৰ 122। তো এই কাট অফখিনি টাৰ্গেট কৰি আপোনালোকে পঢ়িব লাগিব। টায়াৰ টুটো হৈছে ডেছক্ৰিপটিভ, অৰ্থাৎ এখন ৰচনা লিখিব দিব অথবা এখন চিঠি লিখিব দিব, সেইটো আপুনি কোৱালিফাই কৰিলেই হ'ল, 30% মাৰ্ক পালেই হ'ল। তাৰপাছত টায়াৰ থ্ৰী বুলি কওঁতে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট ল'ব, আপোনাৰ মাইক্ৰ'ছফ্ট ৱৰ্ড, এক্সেল, এনেকুৱা ধৰণৰ। সেইটো অকণমান জটিল নহ'লেও আপোনালোকে সেইখিনি জনাটো প্ৰয়োজন। ইয়াতে ভেকেঞ্চি কেনেকৈ আহিছিলে চাব। 2015 চনত ভেকেঞ্চি আহিছিলে এছ এছ চি চি এইচ এছ এলৰ, 6,578টা পদ আছিলে তেতিয়া 2015 চনত। তাৰপাছত 2017 চনত আহিছিলে এটা ভেকেঞ্চি, 2016ৰ লাষ্টৰ ফালে আহিছিলে, আৰু 2017ত এক্সামটো অনুষ্ঠিত হৈছিলে। সেইটো ভেকেঞ্চি প্ৰায় 5,134টা আছিলে মুঠ পদ। প্ৰথমতে অকণমান কম আছিলে, পিছত পুনৰ 2,000টা বঢ়াই 5,000 কৰি দিয়া হৈছে, আৰু এইবাৰো এক্সপেক্ট কৰা হৈছে প্ৰায় 5,000 পদ আহিব বুলি। আৰু লগতে যদি যোৱা বছৰ এক্সামটো কেঞ্চেল হৈ যায় এছ এছ চি চি এইচ এছ এলৰ, তেনেহ'লে প্ৰায় 10,000 ভেকেঞ্চি হৈ যাব, আৰু গোটেইখিনিৰ কাৰণে যোৱা বছৰৰ এক্সামটো হয়তো পুনৰ দিব লাগিব পাৰে, সেইটো পিছৰ কথা বাৰু। তো আপোনালোকে নিশ্চয় গম পালে যে এই ভেকেঞ্চিটো কেনেকৈ আহিব, কোনে কোনে এপ্লাই কৰিব পাৰিব। তো ইয়াতে এজ লিমিট বা অন্য কি ধৰণৰ হ'ব সকলোবোৰ মই নেক্সট ভিডিঅ' বনাই আপোনালোকক জনাই দিম। আজি মই আপোনালোকক মাত্ৰ এই কথাখিনি ক'লোঁ যে এই ভেকেঞ্চিটো আহিব আৰু অতি সোনকালে আহিব। ইণ্ডিয়ান এক্সপ্ৰেছৰ যিটো নিউজ পেপাৰৰ লিংক, সেইটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ, সেইটো আপোনালোকে চেক কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বেল আইকনটো দবাই ৰাখিব। আৰু নিশ্চয় আপোনালোকে গম পায় এই চেনেলটোত জব আপডেট বা আমি জবৰ কাৰণে কি কি পঢ়িব লাগিব, কিদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব, সকলোবোৰ কওঁ। আপোনালোকে নিৰ্ভয়ে এটা কমেণ্ট কৰক, ভাল কমেণ্ট কৰক, নিশ্চয় ৰিপ্লাই দিম। ধন্যবাদ।